শ্রেবতী মাই ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজি আমাৰ ভিডিওটো হৈছে চেলেঞ্জ আৰু চেলেঞ্জটো হৈছে মমো চেলেঞ্জ আমি মমো চেলেঞ্জ কৰিম আৰু আপোনালোকে ভিডিওটো চাব আমাৰ দেখাম আমাৰ মমো চেলেঞ্জ আছে আপোনালোকে মই দেখাম বাৰু মমো চেলেঞ্জত আছে মুন মুন ইফালে দেখা মুন মুন চেনেল আছে আৰু এইটো ৰাজেশ ৰাজেশ লালু আৰু লগতে মই আজি আমি মমো চেলেঞ্জ কৰিম আৰু এটা হৈছে আমাৰ মমো ৰেডি হৈ গৈছে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু শুনি যিকে আপোনালোকে চাই থাকিব আৰু এতিয়া আমি আৰম্ভ কৰিম চেলেঞ্জ হেই গাইজ আপোনালোকে দেখিছে আমি মমো প্লেটবিলাক লৈ পিনে ৰেডি হৈ গৈছোঁ খাবৰ বাবে আৰু মোৰ লগত আছে মোন জ্যোতি দাস ৰাজেশ লালুং লগতে মই আৰু এতিয়া কোনে খাব পাৰে আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু সম্পূৰ্ণ চাব ভিডিঅ'টো দেই এতিয়া বলক চাই থাকিব জিকাজনক আমি অলপ মালিচ কৰি দিম তেওঁ অলপ পাঁচ মিনিটৰ কাৰণে আৰাম কৰিব আৰু তেওঁক আমি অলপ মালিচ কৰি দিম দেখিছে আপোনালোকে আমাৰ পানিছমেণ্ট যোনে মমো জিকাজনক আমি মালিচ কৰি আছোঁ আমি আৰু হাৰি গ'লেও আমি মমো খাব নোৱাৰিলোঁ এতিয়া চাওঁ বা কি আৰাম কৰিছে খুব মালিচ কৰি দিলোঁ আমাৰ মমো খোৱা হৈ গ'ল এতিয়া জিকাজনকো আমি আৰু হাৰা হাৰাজনকো আমি বাচন ধুবলৈ দিছোঁ পানিছমেণ্ট জিকাজনৰো পানিছমেণ্ট আৰু হাৰাজনৰো পানিছমেণ্ট গোটেই বাচনবোৰ খাই লেতেৰা কৰিছে আৰু মোক কৈছোঁ তোমালোকে বাচনবিলাক ধোৱা আৰু ইহঁতে বাচনবিলাক ধুই আছে চাই থাকক আৰু আমাৰ ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব বাই বাই